ঘটনাটো আদি মূল নহয় উৰিয়াগাঁও পৰা ধৰি আজি তিনিমাহ দিন ধৰি প্ৰতিঘৰ মানুহত প্ৰতি দিনে দিনে ৰাতিয়ে স্কুল ডকাই কৰি লুটপাত কৰি আছে। পুলিচ প্ৰশাসন আহে, তেওঁলোকে কথা বতৰা সোধে, তেওঁলোকে ষ্টেটমেণ্টবিলাক লিখি নিয়ে, তেওঁলোকে তাৰ প্ৰতিশ্ৰুতি একো ল'ব নোৱাৰে। তেওঁলোকে যদি ল'ব নোৱাৰে তেতিয়াহ'লে পুলিচ প্ৰশাসন কি কাৰণত তেওঁলোকে ডিউটি মাৰে, কেনেধৰণে ডিউটি মাৰে? আমাক সেইকাৰণে অসমীয়া মানুহখিনি আমাৰ অকণমান খুব উঠিছে। প্ৰতি ঘৰ মানুহৰ প্ৰতিদিনে লুটপাট হৈছে, তেওঁলোকক ক'লেও হ'ব বুলি কয়, তেওঁলোকে তাৰ পৰামৰ্শ একো নিদিয়ে। চোৰ ধৰিব পৰা নাই, তেওঁলোকে চোৰ ধৰিব আজিলৈকে পৰাও নাই। আৰু তেওঁলোকে কিয় চোৰ নধৰে তেওঁলোকেহে জানে সেই কথাখিনি, আমি সেইখিনি কথা নাজানো। আপোনাৰ ঘৰত চোৰ হ'ল নেকি? চোৰ যোৱাৰ কাৰণে মই মানে নাছিলোঁ ঘৰত, মই হেৰিয়ালৈ গৈছিলোঁ, আপোনাৰ সৰু বুঢ়াৰ ঘৰলৈ, শহু দেউতাৰ ঘৰলৈ গৈছিলোঁ। তাৰপিছত আহি পাই আজি ৰাতিপুৱা খুলিছোঁ আঠফালৰ যোৱা ভিতৰত গোটেই বস্তু বাহানি সন্ধান কৰি খুলিছে, গড্ৰেজটো ভাঙিছে, কাপোৰ কানি খেলি মেলি কৰিছে গড্ৰেজৰ ভিতৰত। অলপ কি কি বস্তু নিলে? বস্তু নিয়াকে ভিতৰত নিছে হেৰিটো নিছে, ইনভাৰ্টাৰ এটা নিছে, আৰু গেছৰ চিলিণ্ডাৰ দুটা নিছে, তাৰপিছতে পানী মটৰটো নিছে, আৰু অলপ কাঁহৰ কাঁহী বাতি নিছে, আৰু অলপ গড্ৰেজত পইচা পাতি আছিলে, সেইবিলাক ঠান ভান কৰি গৈ গৈছে। এই অঞ্চলত শেহতীয়াকৈ চোৰ হৈ আছে নেকি? সদায় মাজে সময়ত উঠি থাকে এই অঞ্চলত, শুনি থাকোঁ আৰু, মই তেনেকৈ নাছিলোঁ ঘৰত। Hey, what's going on?